everyone, Kulumbai. Welcome back to my new video. Happy Durga Puja Lwgwfwr. Ete ami olo bulay hisu town or phale. Town mane dimakusi phale goisilo. Olo saya hilo. Ki ase suna naam tu? Atrigat. Atrigat ne ki dimakusi phale ase. Dinate sabo golu aro olo. Amar year program soli ase na. Soli ase goresorat rati aru ahakali ase rongiyat. Jua kali ase tamulpurat. সময় নাই ন সেইকাৰণে দিনতে মোক অলপ ফুৰাইছে বোলে আৰু দিমাকুছিৰ ফালে গৈছিলোঁ এতিয়া যাম টংলাত যাম টংলাত বেছি দেৰি থাকিব নোৱাৰোঁ ছটা বজাত যাবই বোলে আমাৰ সেই এটা মণ্ডপ চাই পেলাই আহিম আৰু দিমাকুছিটো মানুহে নাই এতিয়া দিন ৰাতিহে হ'ব ন মানুহ এতিয়া টাউনত যাওঁ চাই আহোঁ টাউনতে হাই সোনা হেল্ল' Happy Durga Puja. Nurusya, Puja nanang karway. For two time gikhe program thay na lai. Tani hai go resort. Nurusya karu kaya ra. Tongla ra hi palo etia moy hewa guru. Kulum khangbai Lwgwfwr hewa korilo. এতিয়া আমি ৰেষ্টুৰেণ্টত অলপ খাই আহোঁ ন ছটা বাজিব আৰু তোমাৰো প্ৰগ্ৰাম যাব টাইম হ'ব আৰু এতিয়া আমি ৰেষ্টুৰেণ্টত অলপ কিবা কিবি খাই আহোঁ তাৰপিছত ঘৰত যাম আৰু এতিয়া বেছি ৰাতি হোৱা নাই কেইটা বাজিছে চাৰিটা বাজিছে ন ইমান ভিৰ হোৱা নাই এতিয়া ছটা সাতটা হ'লেতো গাড়ী ওলাবই নোৱাৰিব টাউনত আৰু আমাৰ সোণাও প্ৰগ্ৰামত যাব এতিয়া খৰদৰে হৈছে ৰেষ্টুৰেণ্টতে যাওঁ কিবা কিবি খাই আহোঁ এতিয়া আমি ৰেষ্টুৰেণ্টত আহি পালোঁ বহি আছোঁ কি খাম কি নাখাম এনেকুৱা লাগিছে চাব লাগিব কি অৰ্ডাৰ দিয়া হয় মই মনে মনে ভিডিঅ' কৰি আছোঁ গমে পোৱা নাই মোৰ সোণাই কি কৰি আছে চাওকচোন কি খাবা তুমি চাওমিন শুনিছা খোৱা আৰু ইয়াত লাচি লিংবাই লাচি খালোঁ এতিয়া চাওমিন খাম এতিয়া ঘৰ আহি পালোঁ কিবা কিবি খালোঁ ভাল লাগিল ওলাই গৈ পেলাই সেৱা কৰিলোঁ আৰু ৰেষ্টুৰেণ্টত কিবা কিবি খালোঁ এইখিনিয়ে আৰু মোৰ পূজা চোৱা বাই